খু দুখজনক কথা যে খুমটাইৰ এম এল এ মৃণাল শইকীয়া ডাঙৰীয়াই তেখেতে কৈছে যে লোৱাৰ আছামৰ মানুহে লোৱাৰ আছামৰ মানুহে বাৰশ টকাত বিক্ৰী যাই ভোট দিয়ে লোৱাৰ আছামৰ মানুহে ভিক্কাৰী আৰু আপাৰ আছামৰ তেল কয়লা চূণশীলক লৈ লোৱাৰ আছামক চলাই আছে আমাৰ ইমান ভিক্ষাৰী মানুহ নহয় নহয় যে পইচা দিলে ভোট দিম চবতে প্ৰাইড আছে ন উই আৰ লিভিং উইথ প্ৰাইট আমি উজন দেশৰ মানুহে স্বাভিমানী আমি ল'ৰা ছোৱালী মানুহ নহয় আমাৰ ইয়াত তেল আছে চাহপাত আছে কয়লা আছে আমিতো ল'ৰা ছোৱাক আমি চলাই আছোঁ তো আমি ইমান প্ৰায় থকা জাতিয়ে তাক যে মাহেকে বাৰশ পঞ্চাছ টকা দিছোঁ আমাক ভোট দিয়া সেইটো কেতিয়াও নিদিয়ে সেই প্ৰায়ত আঘাত কৰা হ'ল কিন্তু নৰ্মেলি যদি ইলেকশ্যনটো খেলিলেহেঁতেন যে বাহিৰৰ পৰা কোনো নাই নৰ্মেলি আগতে যিটো হৈছিল আগতে যেনেকৈ আমাৰ পুৰণি নেতাসকলে যেতিয়া হৰুৱাইছিল খুব দুখজনক কথা যে এম এল এজনে এনেকুৱা কথা ক'ব নাপায় আৰু তেখেতসকলৰ যিটো বিজেপিৰ অন্তৰ কণ্ডল বিজেপিৰ যিটো ৰাজনৈতিক দল তেখেতসকলৰ কাজিয়া লোৱাৰ আছাম বিভা লোৱাৰ আছাম আৰু আপাৰ আছামত আহিব নালাগে এয়া সম্পূৰ্ণ অসম বিভাজন কৰা বাক্য আৰু আমি দেখিছোঁ যে আপোনাৰ তৰুণ গগৈৰ পুত্ৰ মাননীয় আপোনাৰ গৌৰৱ গগৈ ডাঙৰীয়াক সমৰ্থন কৰিলেই বুলি যা তা ক'ব এনেকুৱা কথা নহয় আমি দেখিছোঁ আপোনালোকে চবে জানে যে শ্ৰদ্ধাৰ প্ৰায়াত মুখ্যমন্ত্ৰী শৰতস সিংহ ডাঙৰীয়া তেখেতে আমাৰ লোৱাৰ আছামৰ আছিল তেখেতে কংগ্ৰেছৰ পৰা গ'লেও বিভিন্ন দল সংগঠনৰ মানুহে তেখেতক সন্মান আজিও কৰে অকল অসমতেই নহয় সৰ্বভাৰতীয় লেভেলত তেখেতক সন্মান কৰে তেনে ক্ষেত্ৰত যদি ল'ৰা এছামৰ মানুহক সেনেকুৱা কথা কয় তেতিয়াহ'লে এয়া শৰৎ সিংহৰ ওপৰতো অন্যায় কৰা হয় বা ঠাট্টা কৰা হয় গতিকে অতি সোনকালে মৃণাল শইকীয়া ডাঙৰীয়াই অতি সোনকালে ক্ষমা বিচাৰক যে এয়া তেওঁলোকৰ আপোনাৰ দলীয় কাজিয়া দলীয়াকৈ যে কোনো অধ্যায় আহি এনেকৈ মেডিয়াত আহি যে আপাৰ এছাম লোৱাৰ এছাম বিভাজনৰ কথা ক'ব নালাগে তেখেত আজিৰ তাৰিখত সমগ্ৰ অসমৰ কাৰণে কাল্প্ৰীড কাৰণ অসম বিভাজন কৰা কোনেও নিবিচাৰে আৰু তেল চুলহীন আপোনাৰ কয়লা সেইবিলাক সম্পূৰ্ণ দেলহিৰ সম্পত্তি তেখেতে কওকচোন এবাৰ যে তেল চুলহীল কয়লা সেইবিলাক অসমৰ সম্পত্তি হ'ব লাগে বুলি কওক নাই এবাৰ তাৰ ৰাজহ কোনে পায় ল'ৰা এচাবৰ কেইটাকা পায় ক'ত পায় গতিকে যিসকলৰ তেল চূণ কয়লা আছে সেইবিলাক তেখেতসকলৰ হৈ থকা নাই দেলহিৰ সম্পত্তি গতিকে তেখেতে সতৰ্ক হৈ কথাকক সম্পূৰ্ণ আমি সতৰ্ক কৰি দিছোঁ সকীয়াই দিছোঁ দ্বিতীয়বাৰ যাতে এনেকৈ ল'ৰা এচাবক লৈ কোনো এটা বাক্য তোৰ এষাৰ যাতে নকয় আৰু এনেকুৱা এম এল এবিলাকক কোনোপধ্যায় বিধানসভাত যাবলৈ দিব নালাগে